আঘোণৰ সোণোৱালী পথাৰত দাৱনীৰ পাৰ ভঙা উৎসাহ বিহুনাম হৰিনাম গাই ধান দোৱাত ব্যস্ত দাৱনীসকল ব্যস্ততাৰ মাজতেই জুতি লৈছে ৰবাব টেঙাৰ আজি পহিলা আঘোণ মানে সোণোৱালী পথাৰ আঘোণ মাহে গাঁৱৰ বুকুলৈ কঢ়িয়াই আনে আশাৰ বতৰা সপোনৰ শইচবোৰ সেন্দুৰীয়া হৈ আঘোণতেই ধৰা দিয়েহি খেতিয়কৰ চকুত গাঁৱৰ চিৰসেউজ পথাৰখনৰ অনাবিল সৌন্দৰ্যই প্ৰতিগৰাকী সৌন্দৰ্য পিপাসুৰ মন মোহিত কৰে বাৰিষাৰ ৰ'দ ঘাম একাকাৰ কৰি খেতি কৰি শৰতত জিৰণি লোৱা সোণগুটিৰ সপোন দেখা কৃষকক আঘোণে আনি দিয়ে কৰ্মময় জীৱনৰ সোৱাদ প্ৰদান কৰে পৰিশ্ৰমৰ সুমিষ্ট ফল মন মতলীয়া কৰা পকা ধানৰ সুগন্ধই খেতিয়কৰ মনৰ পৰা আঁতৰাই নিয়ে বাৰিষাৰ বিষাদ আৰু বিপৰ্যয়ৰ কথা আঘোণৰ পকা ধানে গাঁৱৰ প্ৰাণত উৎসাহৰ হিল্লোল তোলে কৃষক ৰাইজৰ মাজলৈ নামি আহে অন্তহীন ব্যস্ততা সপোনৰ শস্য ঘৰলৈ চপোৱাৰ দিনকেইটা খেতিয়ক ৰাইজৰ বাবে অতি উলহ মালহৰ দিন বিৰামহীন ব্যস্ততাৰে দাৱনী নামি পৰে সোণোৱালী পথাৰত জাক জাক দাৱনীৰ ব্যস্ততা কাচিৰ শব্দ হাঁহিৰে মুখৰিত কৰে আঘোণৰ পথাৰ এই দৃশ্য বকলীয়াঘাট হগদা কটাৰ প্ৰখৰ ৰ'দকো কেৰেপ নকৰি বিহুনাম হৰিনাম গাই ধান কটাত ব্যস্ত দাৱনীসকল ব্যস্ততাৰ মাজতে আকৌ ৰবাব টেঙাৰ জুতি লৈ দাৱনীসকলে কি কয় শুনক আমি মানে আজি ধান কাটিছো আমাৰ ইমান ভাল লাগিছে সকলো গোপিনীয়ে লগ লাগি এতিয়া আমি ধান কাটি আহিলো গৰম লাগিছে টেঙা এতিয়া ৰবাব টেঙা ঘৰৰ পৰা মাক ক'লো ৰবাব টেঙা লৈ আহি ৰবাব টেঙা আনি দিলে এতিয়া চবেই কাটি পেলাই আমি ৰবাব টেঙা খাই আছো এতিয়া মানে কি আমাৰ বিশেষকৈ এনেকুৱা আঘোণৰ পথাৰত ধান কাটি সকলোৱে বহি পেলাই টেঙা খোৱা মজাই বেলেগ মানে বহুত ভাল লাগে আৰু সেইটো কাৰণে আমি এতিয়া চবে মিলি ৰবাব টেঙা কৰ্দৈ টেঙা এয়া জলকীয়া মোহাৰি পেলাই সকলোৱে আমি খাম আৰু এতিয়া আমি কোনোবাই বিয়া নাম গাইছোঁ কোনোবাই দিহা নাম কোনোবাই বিহু গীত আনন্দতে মানে যি ওলাইছে গীত মাতেৰে আমি ধান কেনি গৈছে মানে আমি ক'বই পৰা নাই সেইটোৱে আমাৰ মানে ভাল লাগে আৰু এই আঘোণৰ পথাৰত ধানখিনি কাটি বাহিৰা বেলেগ কথা মনলৈ নপৰে আমাৰ মাহঁতেতো বহুত কষ্ট কৰিছিলে এতিয়াতো প্ৰায় মেচিন ওলাইছে ধান কাটা মেচিন ওলাইছে আৰু দিনে দিনেতো শুনি আছোঁ এতিয়াতো ধান কাটা হাতে কাটা নহ'ব মেচিনেৰে হ'ব হ'লেও আমি কিন্তু আমাৰ পৰম্পৰা আমি ৰাখিমে আমি যিহেতু আমি গাঁৱলীয়া বোৱাৰী আমি পথাৰত কাচি লৈ ধান কাটিম আমি সেইটোৱে আনন্দ হতাশা নিৰাশাই কুঙা কৰা খেতিয়কৰ মন ভৰাই তোলে আঘোণে ঋতু পৰিৱৰ্তনৰ অৱধাবিত নিয়মৰ সৈতে আঘোণ আহি থাকিব গাঁৱৰ সহজ সৰল চহা লোকৰ প্ৰাণত সক্ৰিয় বৈশিষ্ট্যৰে জিলিকি ৰব আঘোণ অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক